নমস্কাৰ জুন্তি ফুলৰ আন এটা ভিডিঅ'লৈ আপোনালোকক সকলো বন্ধু বান্ধৱীকে স্বাগতম জনাইছোঁ। বৰ্তমান মই উপস্থিত আছোঁ এখন গাহৰি ফাৰ্মত। মোৰ বেক চাইডে আছে এখন গাহৰি ফাৰ্ম আৰু এই গাহৰি ফাৰ্মখন কিমান বছৰ হ'ল আৰম্ভ কৰা, কিমান টকাৰ পৰা এই ফাৰ্মখন আৰম্ভ কৰিছিলে আৰু কি কি প্ৰজাতি গাহৰি আছে ইয়াত সকলোখিনি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে দেখিবলৈ পাব। মাথো এটাই ৰিকুৱেষ্ট, যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই এটা লাইক কৰিব আৰু যদি এটা ছাবস্ক্ৰাইব কৰা নাই এটা ছাবস্ক্ৰাইব কৰিব, লগতে আপোনালোকৰ বন্ধুবৰ্গবোৰৰ ভিতৰত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যিসকল নতুন বন্ধু বান্ধৱী আমাৰ এই চেনেলত আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব। আহক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। খুৰা নমস্কাৰ। নমস্কাৰ। খুৰা আপোনাৰ নামটো ক'ব। মোৰ নাম ভৱেন চন্দ্ৰ শইকীয়া। আপোনাৰ গাঁও? তেলীয়া বহুকতা। মোৰ নগাঁও ডিষ্ট্ৰিক্ট। নগাঁও ডিষ্ট্ৰিক্ট। গাহৰি ফাৰ্মখন খোলা আপোনাৰ কিমান বছৰ হৈছে? বছৰ নহয়, মোৰ 9 মাহ, প্ৰায় 10 মাহ হৈছে আৰু। প্ৰায় 10 মাহ হৈছে। আচ্ছা খুৰা, আপোনাৰ এই ফাৰ্মখন খুলিব যাওঁতে আপুনি কিমানটাৰ পৰা গাহৰি আৰম্ভ কৰিছে? মই গাহৰি 3টা আনিছোঁ, মতা এটা মাইকী 2টা। প্ৰথমতে হয়, এই 3টা গাহৰি বা মতা এটা কিমান টকা দি আপুনি আনিছিলে? মই 3টা আনিছিলোঁ 21,000 টকা দি। 21,000 টকা দি। ক'ৰ পৰা আনিছিলে খুৰা? মই এইটো বকো পৰা আনিছিলোঁ। বকো গুৱাহাটী আগত। হয়, আপুনি তাৰ পৰা গাহৰি আনিছোঁ, লৈ আহিছে। বৰ্তমান আপোনাৰ এই ফাৰ্মখন যিটো পকা কনষ্ট্ৰাকশ্যন, এইখিনি কাম কৰিব যাওঁতে আপোনাৰ কিমান টকা খৰচা হৈছে? এইখিনি কামখিনি মানে মেটেৰিয়েলছত মোৰ 13,000 টকা গৈছে। হয়, প্ৰায় আৰু বাকী লেবাৰটো আমি নিজে কৰিছোঁ। নিজে কৰিছোঁ। মিস্ত্ৰীটো খালি মোৰ নিজৰে এজন আছিলে, তেওঁক মানে অলপ দিছোঁ আৰু বাকী নিজেই কৰা আৰু যোগালী যিমান কৰা। আপোনাৰ ফাৰ্মত বৰ্তমান মতা কেইটা আছে? মতা ধৰক পোৱালি লৈ পেলাই এতিয়া ডাঙৰ এটা আছে আৰু পোৱালি 7টা আছে। পোৱালি আৰু 7জনী মাইকী আছে। পোৱালি 7জনী মাইকী, ডাঙৰ 2জনী বাদ দি সৰ্বমুঠ আপোনাৰ গাহৰি আৰু 17টা আছে এতিয়া। 17টা। আপুনি গাহৰিকেইটা কি দানা খুৱাই আছে? মই গাহৰি প্ৰায় 3 মাহলৈকে, সৰু যেতিয়া আনিছোঁ 2মহীয়া পোৱালি আনোতে 3 মাহলৈকে মই কিনা দানা খোৱালোঁ। 50 কেজি পেকেট 17,500 লৈ সেইটো খোৱালোঁ। তাৰপিছত মই কচু, চাউল, তুঁহ এয়া ব্যৱহাৰ কৰিবলৈ ল'লোঁ। এয়া খোৱাৰ পাছতে গাহৰি মানে প্ৰায় ডাঙৰ হৈছে। হোৱাৰ পাছতে মিক্স লৈ পেলাই এতিয়া বাচ্চা দিছে আৰু। এইটো ৰুম কেইটা আছে ইয়াত? ইয়াত ৰুম 3টা আছে। 3টা আছে। আপোনাৰ কিমানকৈ দিয়া আছে ইয়াত? ইয়াত 12 আছে, 12/13। 12/13। আপোনাৰ এই বেক চাইডে এখন ফাৰ্মৰ দৰে মানে সূতা পোষ্ট মানে বহাই থৈছে, এইটো কিহৰ কাৰণে কৰি থৈছে? এইটো মই প্ৰভিজন বহাম বুলি ভাবিছোঁ। আপুনি আকৌ মানে ইয়াৰ পৰা বাচ্চাকেইটা যে ডাঙৰ হৈছে, ডাঙৰ হ'লে তালৈ মিক্স কৰিম, তালৈ চাপ্লাই দিম, তাত ডাঙৰ হ'ব। ইয়াত মানে এইটো বনাই লৈ পেলাই ইয়াত পাৰ্ট কৰি পেলাই আকৌ ইয়ালৈ পাৰ্ট কৰিম। মানে 7জনী মাইকীয়ে 7টা পাৰ্ট কৰি দিব লাগিব। হয়। আপোনাৰ দিনটোত আপোনাৰ ফাৰ্মখন কেইবাৰমান চাফা কৰে? মই ট্ৰেইনত 3বাৰ কৰোঁ। দিনটোত ৰাতিপুৱা দানা দিয়াৰ আগত এবাৰ চাফ কৰি লওঁ, তাৰপিছত দানা দিওঁ, তাৰপিছত আকৌ দুপৰীয়া দানা দিয়াৰ আগত এবাৰ চাফ কৰি লৈ দানা দিওঁ, আকৌ এতিয়া চাফ কৰি পেলাই দানা দিম আৰু 4টা বজাত দানা দিম এতিয়া। তাৰপিছত চাফ কৰি লৈ দানা দিম আৰু অৱস্থা নালাগে আৰু। বৰ্তমান যে আপোনাৰ গাহৰিকেইটাক আপোনাৰ বেমাৰ ব্যাধি হাত সাৰি ৰাখিবৰ কাৰণে আপুনি কি কি মেডিচিন ইউজ কৰি? মেডিচিন মানে মই তেনেকৈ খালি পেলু দৰৱ খুৱাইছোঁ গাহৰিকেইটাক। হয়। তাৰপিছত এইয়া দানা ভিটামিন আছে গাখীৰৰ কাৰণে, তাৰপিছত এইটো লিভাৰৰ কাৰণে আছে। এইকেইটা মানে 3 দিনৰ মূৰত এটা, আৰু ডেইলি 2 কাপকৈ এই মাইকী 2জনীক খুৱাব লাগে ৰাতিপুৱা দানাৰ লগত মিলাই। হয়। এইকেইটাকে আপুনি মানে খুৱাই আছোঁ। এই পেলুটো চেজ হ'ল, এতিয়া পেলু খুৱাব নালাগে আৰু। হয়। পেলু আপোনাৰ ঔষধটো খুৱাব যাওঁতে কিমান দিনমানৰ পাছত খুৱায়? এইটো 8 দিনৰ পাছত খুৱাব লাগে বাচ্চাকেইটাক। মানে বাচ্চাকেইটা হোৱা দিনৰ পৰা ধৰি খুৱাব লাগে পেলু দৰৱটো মাকক। তাৰপৰা মাকৰ পৰা মানে গাখীৰটো দি দিয়াই পোৱালিলৈ হেৰি হয়। আইৰণটো 16 দিনত মাৰিছোঁ, আইৰণ বেজি। তাৰপিছত এইটো এইকেইটা মাৰিলোঁ 11 দিনত। এতিয়া আইৰণ বেজি দিয়া ক্লিয়াৰ হৈ গ'ল। বাকী আপোনাৰ যদি কিবা কাৰণত আপোনাৰ ৰাতি হওক বা দিনত বুলিয়ে নহওক, দিন ৰাতি কোনো কথা আহি নপৰে, তেনেকুৱা ক্ষেত্ৰত যদি আপোনাৰ গাহৰি যদি কিবা কাৰণত অসুখ হয় বা জ্বৰ হয়, তেতিয়া আপুনি কেনেকুৱাকৈ এইটো পৰামৰ্শ? ডক্তৰ এজনৰ লগত কথা পতা আছে, তেওঁৰ ফোন নম্বৰ আছে। ফোন কৰি দিলে তেওঁ আহিম বুলি কৈছে। তেনেকৈ এতিয়ালৈকে বনাম আমাৰ সেইটো অসুবিধা হোৱা নাই। তেনেকুৱা ক্ষেত্ৰতো অহা নাই, কিন্তু ফোন নম্বৰ দি থৈছে। অসুবিধা হ'লে তেওঁ ৰাতি বিয়লি আহি যাম বুলি কৈছে। আপোনাৰ গাহৰিকেইটা দেখাব পাৰিমনে বাৰু? পাৰিব, আহক এটা দেখাই দিয়ক। এজনী মাইকী 7টা পোৱালি দিছে। সেয়া এজনী মাইকী ওপৰতে উঠি আছে। 7টা পোৱালি দিছে। ফাৰ্ষ্ট টাইম। এয়া ইহঁতৰ 21 দিন হৈছে। এইকেইটা 21 দিন হৈছে। আৰু এইকেইটা আছে এই প্ৰায় 16 দিন হৈছে আৰু। 16 দিন হৈছে। এও 7টা।
এইজনী সাতটা দিছে এইজনীও 7টা ইয়কচাই আছে আপোনাৰ ইয়কচাই ইফালে দেখা পাইছোঁ সেইটো এইটো মতা এইটো এইটো মতা এইটো কেইমাহমান হৈছে বাৰু এইটো এই প্ৰায় 9 মাহে হ'ল 9 মাহ হৈছে একেলগে আনিছোঁ আপুনি দানা যে দি আছে এইটো কেনেকুৱা দানা দি আছে বা আমি দেখাব পাৰিম নেকি বনাই দিছোঁ দানা বাৰু হয় তেখেতে বৰ্তমান গাহৰিকেইটাক কি দানা খুৱাই আছে আমি এপাক আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ তেখেতে নিজৰ ঘৰতেই তেখেতে প্ৰস্তুত কৰিছে দানা কচু আছে হয় চাউল আছে তুঁহ আছে আৰু ঘৰত খোৱা শাক পাচলিবিলাক মানে বাকলিবিলাক আনি সিজাই থৈছোঁ তাৰপিছত এইটো ৰাতিপুৱাৰ কাৰণে সিজাই থৈছোঁ হয় এইটো চাউল আছে ধোঁৱা উৰি আছে চাউল আছে আৰু তুঁহ আছে কচু আছে এইটো ৰাতিপুৱা 6টা বজাত দিব লাগিব আৰু কচু খাই আনি থৈছোঁ ৰাতিপুৱা বইল বনাব লাগিব এইখিনি কচু আনি থৈছে কচু আনি থৈছোঁ এই কচুটো আপুনি ক'ৰ পৰা আনে এইটো কচু কচু আমি মাহৰ বুলি কয় তাৰপৰা যাওঁ ঠেলাত লৈ আহোঁ ঠেলাত লৈ আহোঁ আচ্ছা কচুটো আনিব যাওঁতে আপুনি অকলে যায় নে মোৰ ভাইটো যায় মই যাওঁ দুজনে যাওঁ ঠেলাত লৈ কচুটো কেনেকৈ বনায় অকণমান আমাক ক'ব নেকি বাৰু কচুটো কেনেকৈ বনাম মানে ধৰক এয়া ল'লোঁ কাটিলোঁ হয় দা চব ৰেডি কৰি ৰাখিছোঁ হয় ঘৰত কাটি পেলাই টুকুৰা কৰি লওঁ লৈ ডেকচিত দি আৰু জুই ধৰি পেলাই উঠাই পানী দিওঁ সিজাওঁ চাউল দিওঁ তুঁহ দিওঁ পূৰা বইল কৰি দি আৰু তেনেকৈ ঠাণ্ডা কৰাৰ পাছত মানে গৰম খুৱাব নাখায় কচু দিওঁ চাউল দিওঁ তুঁহ দিওঁ তাৰপৰা আৰু বেলেগ শাক পাচলি ঘৰৰ যাৱতীয় যিটো ওলায় সেইটো দি দিওঁ এই দানাটো খোৱাৰ পাছত গাহৰিকেইটা স্বাস্থ্য পাতি স্বাস্থ্যটোতো বৰ্তমান বেয়া দেখা নাই তেনেকেই আছে স্বাস্থ্য বৰ্তমান কোনো হানি হোৱা নাই ঠিকে আছে বৰ্তমান ঠিকে আছে নেকি ঠিকে আছে মই অনাৰ পৰা যেনেকৈ পাইছোঁ তেনেকেই আছে যিটো আমাৰ কমাৰ্চিয়েল দানা শিশুসকলৰ মুখত জানিব পাৰোঁ যে কমাৰ্চিয়েল দানা মাজে মাজে মই কলগছ খুৱাই দিওঁ কলগছটো পেট চাফা হয় কলপুলি আনি লৈ এতিয়া দুপৰীয়া খোৱালোঁ এইটো কাইলৈ কাৰণে থৈছোঁ এই কলগছটো এইটো কেনেকৈ কি কৰে এইটো সৰু সৰুকৈ টুকুৰা কৰি পেলাই চৰিয়াত দি পেলাই তাত পেলাই দিওঁ তেওঁলোকে চোবাই খায় এইটো খালে তেওঁলোকৰ পেটটো চাফা হয় উপকাৰ সেইটোৱে নেকি বাৰু উপকাৰ বোলে ডক্টৰে আমাক কৈ গৈছে এইটো মাজে মাজে সপ্তাহত 3 দিন 4 দিনৰ মূৰে এদিন খুৱাব লাগে কলপুলি আৰু কিবা দিয়ে নে কলপুলি বোলে একো নিদিওঁ খালি কাটি পেলাই লৈ খালি পেলাইহে দিওঁ তাত পেলাই দিয়ে খাই দিয়ে আৰু তাৰপৰা মানে ধৰক একো অপকাৰ নহয় মানে পেটটো চাফা হয় বুলি কয় সেইকাৰণে আমি ডক্টৰৰ পদ্ধতি মানে এইটো খুৱাই আছোঁ বৰ্তমান আপুনি এই গাহৰিকেইটাক কমাৰ্চিয়েল কেতিয়াবা ধৰক আপুনি এই কচু আমাৰ লোকেল দানাটো ধৰক আপুনি তৈয়াৰ কৰিব নোৱাৰিলে কিবাৰ সংক্ৰান্তত আপুনি কমাৰ্চিয়েল দানা খুৱাবলগীয়া হ'ল তেতিয়া এজনী গাহৰিক কিমান দানা খুৱাবলগীয়া একেজনী গাহত তেতিয়া আমাক মানে ডক্টৰে কৈছিলে প্ৰায় 4 কেজি দানা 2 টাইমত দিব লাগে 2 টাইমত 4 কেজি মানে 2 টাইম খুৱাবই লাগিবই তাৰপৰা বেছি খুৱাব দিয়া নাই সেইটো কি কমাৰ্চিয়েল দানা মানে অলপ পানী খাব তাতে পানী খোৱাৰ পাছত পেটটো পূৰা হৈ যায় সেইটো কমাৰ্চিয়েল এতিয়া এইটো দানা খাওঁতে পানী নাখায় কিন্তু কমাৰ্চিয়েল দানা খাওঁতে দানা পানী খাব তেতিয়া 2 টাইম দিলে তেতিয়া হৈ যায় 2 টাইম দিলে মানে 8টা বজাত দিব লাগিব আকৌ আবেলি 4টা বজাত দিলে তেনে 2 টাইম হৈ যায় বৰ্তমান আপুনি যেনেকৈ ওলাই আছে আপুনি এখন নতুন ফাৰ্ম খুলি লৈছে কিবা এটা ভৱিষ্যতৰ ইনকামৰ আশাবাদীটো হয় এইখিনি আমাৰ যুৱক যুৱতী নতুনকৈ ওলাই আহিছে তেওঁলোকে একোখনকৈ আপোনাৰ দৰে ফাৰ্ম খুলিলে আপুনি এই বিষয়টোলৈ কি ক'ব পাৰোঁ অকণমান সেইটো বিষয়লৈ খুলিলে তেওঁলোকেতো উপকৃত হ'ব পাৰে মই যেনেকৈ কষ্ট কৰিছোঁ তেওঁলোকেও কষ্ট কৰি যদি তেওঁলোকে লয় তেওঁলোকো লাভৱান হ'ব খুৰা আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপুনি আৰু অলপ আগবাঢ়ি যাওক কাৰণ আপোনাৰ উজ্জ্বল কামনা কৰিছোঁ কৰি আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ নমস্কাৰ ধন্যবাদ